এইখিনিতে আমাৰ গোটেই ভাৰতবৰ্ষৰ লগতে আমাৰ অসমৰো কাৰণে আহি গৈছে ভাল খবৰ কিয়নো এইখিনিতে আমাৰ 15 আগষ্টৰ আগত বনাব লাগিব হৰ ঘৰ তিৰংগা চাৰ্টিফিকেটখন, কিয়নো যিদৰে 2024 বৰ্ষত সকলো ঘৰতে তিৰংগাখন উত্তোলন কৰিব দিছিলে সেইদৰে এইবছৰ তিৰংগ উত্তোলনৰ লগতে সকলো ঘৰৰ যিমান মেম্বাৰ আছে সকলোৰে নিজৰ নিজৰ নামৰ সেই হৰ ঘৰ তিৰংগাৰ চাৰ্টিফিকেটখন বনাব লাগিব। সেইবাবে কেনেকৈ চাৰ্টিফিকেটখন বনাব পাৰিব আজিৰ এই ভিডিঅ'ত সবিশেষ আপোনালোকক দেখাই দিম। সেইবাবে আপোনালোকে প্ৰথমে আপোনালোকৰ মোবাইল বা লেপটপৰ যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব। মই মোৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি এইদৰে চাৰ্চ কৰিব। আপোনালোকে হৰ ঘৰ তিৰংগা বুলি চাৰ্চ কৰাৰ লগে লগে প্ৰথম যোনটো ৱেবছাইট আহি যাব। আপোনালোকে চাপ এই প্ৰথম ৱেবছাইটটো আপোনালোকে ক্লিক কৰি দিব। মই আপোনালোকক ডিছক্ৰিপশ্যনত লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল হৰ ঘৰৰ তিৰংগাৰ অফিচিয়েল পৰ্টেললৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে চাপ আহি গ'ল, তাৰপিছত আপোনালোকে চাব পাব কেনেকৈ এপ্লাই কৰে। তাৰপিছত আপোনালোকে ইয়াত চাব পাব এটা অপশ্যন আছে টেক প্লেচ, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে পুনৰ তলফালে স্ক্ৰল কৰি আহিব। তলফালে স্ক্ৰল কৰি আহি ইয়াত এটা অপশ্যন পাব নেক্সট, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপোনাৰ প্ৰথমে আপোনাৰ নামটো দি দিব ইয়াত, তাৰপিছত ইয়াত আপোনাৰ মোবাইল নম্বৰটো দি দিব, তাৰপিছত ইয়াৰ পৰা কাউণ্ট্ৰি আপুনি ইণ্ডিয়াটো ছিলেক্ট কৰি ল'ব। মই কৰিলোঁ এইখিনি শেষত কাউণ্ট্ৰিটো ছিলেক্ট কৰাৰ লগে লগে আপোনাৰ ষ্টেট যিটো হয় সেইটো ছিলেক্ট কৰিব লাগিব। ইয়াত ক্লিক কৰি আপোনাৰ যোনটো ষ্টেট হয় আছাম হয় যিহেতু আছামটো কৰি ল'ব। আপোনালোকে যোনটো সেইটো কৰি ল'ব, তাৰপিছত আপোনালোকে তলৰ ফালে অলপ স্ক্ৰল কৰি আহিব। স্ক্ৰল কৰি আপোনালোকে ইয়াত এটা অপশ্যন পাব টেক প্লেচ, এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ প্ৰথমে এতিয়া আপোনাৰ ফটো এখন আপলোড কৰিব লাগিব। কেমেৰাৰ পৰা ডাইৰেক্ট অপেন মাৰিও দিব পাৰে, অন্যথা আপোনালোকৰ ব্ৰাউজাৰ ফাইল আছে ইয়াত ক্লিক কৰি দিব পাৰে। মই ব্ৰাউজাৰ ফাইলত ক্লিক কৰি দি দিম। আপোনাৰ ফটোখন ছিলেক্ট কৰিব, তাৰপিছত ইয়াত চাব ডন, এই অপশ্যনটোত ক্লিক কৰি ল'লে আপোনাৰ ফটোটো আহি যাব। তাৰপিছত আপোনালোকে ইয়াত চাব ছাবমিট, এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব ইমেজ আপলোড ছাকচেছফুল হৈ গ'ল। তাৰপিছত তলফালে অলপ স্ক্ৰল কৰি আহিব, তলফালে স্ক্ৰল কৰি আহি ইয়াত এটা অপশ্যন চাব জেনেৰেট চাৰ্টিফিকেট, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে আপোনাৰ নামৰ সৈতে চাৰ্টিফিকেটখন আহি গ'ল। এইদৰে আপোনালোকে সকলোৱে ঘৰৰ সৰু হওক ডাঙৰ হওক সকলো মেম্বাৰে এইদৰে চাৰ্টিফিকেটখন বনাব লাগিব। আৰু আপোনালোকে এতিয়া কেনেকৈ ডাউনলোড কৰিব, এই ইয়াত যে অপশ্যনটো আছে এই অপশ্যনটোত ক্লিক কৰি দিলে আপোনালোকৰ ডাউনলোড হৈ যাব। আৰু এইদৰে আপোনালোকে সকলোৱে বনাব লাগিব, আপোনালোকে অতি সহজে পাৰি যাব।